তেজপুৰ চহৰৰ মাজমজিয়াত দুজন যুৱকৰ এক ব্যতিক্ৰমী প্ৰচেষ্টা। একৈশ জুন তাৰিখে তেজপুৰৰ উষা নগৰ নিবাসী মানৱকাম কাকতি আৰু চানমাৰীৰ নিবাসী ময়ূৰ কৃষ্ণ কলিতাৰ নিষ্ঠা আৰু বিশ্বাসেৰে স্থাপন কৰা হয় গ্ল'ভ স্কুল অৱ মিউজিক নামেৰে এই সংগীতৰ প্ৰতিষ্ঠানখন। সৰুৰে পৰা বহু প্ৰত্যাহ্বান নেওচি সংগীত শিকা মানস আৰু ময়ূৰে তেজপুৰবাসীৰ বাবে আগবঢ়াইছে এই অত্যাধুনিক সংগীতৰ প্ৰতিষ্ঠানখন। অসমীয়াত গ্ল'ভ শব্দৰ অৰ্থ হৈছে তাল। সংগীতৰ তালেৰে গুঞ্জৰিত এই প্ৰতিষ্ঠানখনত আগন্তুক দিনত বিভিন্ন ধৰণৰ স্বকীয় প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। ভাৰতৰ বিভিন্ন ঠাইৰ প্ৰশিক্ষক জড়িত হৈ আছে এই প্ৰতিষ্ঠানখনৰ লগত। চেন্নাই বিখ্যাত স্বৰ্ণভূমি একাডেমী অৱ মিউজিকৰ পৰা সংগীতৰ শিক্ষা লাভ কৰা আদিত্য সুমনে আধুনিক সংগীতৰ প্ৰশিক্ষণ প্ৰদান কৰিব। আৰ্বান কালচাৰ অনুষ্ঠানৰ মুখ্য আয়োজক সুমন হাজৰিকাই এই প্ৰতিষ্ঠানখনত ডিজেৰ প্ৰশিক্ষণ প্ৰদান কৰিব, যিটো তেজপুৰত প্ৰথমবাৰৰ বাবে গ্ল'ভ স্কুল অৱ মিউজিকতে আৰম্ভ কৰা হ'ব। গ্ল'ভ স্কুল অৱ মিউজিকত জেম ৰুম অথবা প্ৰেক্টিচ ৰুম বনোৱা হৈছে, য'ত ঘণ্টাৰ হিচাপত শিল্পীসকলে নিজৰ সংগীতৰ চৰ্চা কৰিবলৈ সক্ষম হ'ব। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মা, ৰিপৰ্ট, লোকেল 18।